নিশ্চয় কব লাগিব, গোৱালপাৰা জিলাৰ যি দুজন ডকাইতক ইতিমধ্যে যি গুলিত ইতিমধ্যে আহত হ'ব লগা হৈছিল, আৰু আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম ইতিমধ্যে যি অঞ্চলত ইতিমধ্যে যি গুলিবৰ্ষণৰ ঘটনা সংঘটিত হৈছিল, ইতিমধ্যে আৰক্ষী অধীক্ষক আছে পোনে পোনে কথা। যোৱা দেওবাৰে আপোনালোকে গম পায় এইটো অঞ্চলতে অশোক গোৱেল নামৰ ব্যক্তি এজনক গুলিবিদ্ধ হত্যা হৈছিল, আৰু আমি কেছ এটা ৰুজু কৰি তদন্ত আৰম্ভ কৰিছিলোঁ। আমি এই তদন্তত গোটেইকেইজন অভিযুক্তক আমি চিনাক্ত কৰিছোঁ, আৰু এটাই দুজন আজি আটক কৰিছোঁ আপুনি দেখিছে, আৰু তেওঁলোকক আজি আটক কৰাৰ পিছত সোধপোছৰ পিছত তেওঁলোকে কিছুমান বস্তু ইয়াতে এৰি থৈ গৈছিলে, পেলাই থৈ গৈছিলে বুলি আমাক জনায়, আৰু সেইমতে চিনক ক্ৰাইমটো ৰিক্ৰিয়েট কৰিবলৈ টীম এটাই আমাৰ তেওঁলোকক লৈ আহিছিল ইয়ালৈ। লৈ আহোঁতে তেওঁলোকে ইয়াত আহি পোৱাৰ পিছত যিহেতুকে জংঘল এৰিয়া, সেই অঞ্চলটোত যেতিয়া আমাৰ চাৰ্চ অপাৰেশ্যন চলি আছিলে তেতিয়া তেওঁলোকে এজন ব্যক্তি আমাৰ আৰক্ষীক আঘাতপ্ৰাপ্ত কৰে, পলায়নৰ চেষ্টা কৰিছিল, আৰু তেওঁলোকক ৰখাবলৈ কণ্ট্ৰল ফায়াৰ কৰি আমি তেওঁলোকক কায়ত্ব কৰোঁ। তেওঁলোক গুলিবদ্ধ হৈছে, এতিয়া হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে চিকিৎসা কাৰণে। দুজন ব্যক্তিক এতিয়া কায়ত্ব কৰা হৈছে, এজন নাম আছান আলী, এজন চাইদুল ইছলাম। এতিয়া আমি সেইটো তদন্তৰ ভিতৰৰ বস্তু, আমি গোটেইকেইজনকে আমি এতিয়ালৈকে চিনাক্ত কৰিছোঁ, আমি পৰৱৰ্তী সময়ত তেওঁলোকক আটক কৰিম। ছাৰ, যিহেতু হাছান আলী ছাৰ তেওঁৰ ব্যক্তিগত চালক আছিলে, 15 বছৰ ধৰি তেওঁৰ লগত কাম কৰিছিলে অশোক গোৱেলৰ লগত, ছাৰ হয় সেইটো তেওঁলোকৰ লগত 15 বছৰ কাম কৰিছিলে, মাজতে 1-1.5 বছৰ তেওঁলোকৰ লগত নাছিলে, আৰু যিজন শহীদুল ইছলাম তেওঁ হাছান আলীৰ লগত চিনাকি ব্যক্তি, আৰু বাকী আৰু বেলেগ ব্যক্তি ইয়াত অনুভৱ আছে গোটেইকেইজনৰ কাৰণে। কি কাৰণ হ'ব পাৰে অশোক গোৱেলৰ হত্যা কৰাৰ? এইটো এতিয়া এওঁলোকৰ পৰা যিখিনি পাইছোঁ এইটো তেওঁলোকৰ পইচা লুট কৰে মটিভ আছিলে, আৰু বাকী পৰৱৰ্তী সময়ত বাকীকেইজনৰ পৰা বাকী ডিটেইলছটো গম পাম। আৰু দুটা গ্ৰুপ ইয়াত আমি ইনভল্ভ আছে বুলি গম পাইছোঁ, আৰু লুটপাতৰে মেইন তেওঁলোকৰ হেৰি আছিলে, কিডনেপ কৰাৰো এটা পৰিকল্পনা থাকিব পাৰে। এই গোটেই বস্তুখিনি আমি এতিয়া তদন্ত কৰিহে আছোঁ, কিন্তু গোটেই বস্তুখিনি যুগুতাই আমি সঠিক বস্তুটো গম পাওঁ। ছাৰ, যিকেইটা আপোনালোকে চিনাক্ত কৰিছে দুৰ্বৃত্ত, কিবা পাষ্ট ৰেকৰ্ড কিবা তেনেকুৱা ক্ৰিমিনেল ক্ৰাইম কৰা? এতিয়ালৈকে এওঁলোকৰ ক্ৰিমিনেল এণ্টিচিডেণ্ট আমি পোৱা নাই, আৰু বাকী যিকেইখন আছে তেওঁলোকৰ ক্ৰিমিনেল এণ্টিচিডেণ্ট আছে, আমি চিনাক্তটো হৈ গৈছে। তেওঁলোকে প্ৰহাৰ কৰা নাই, তেওঁৰ পুত্ৰক নিমান গোৱেলক প্ৰহাৰ কৰিছিলে, তাত আপোনালোকৰ সন্দেহ উপজিছিল? কেনেকৈ আমি তদন্তটো কৰিছোঁ আপোনালোকক কৈ দিলে দেখোন পৰৱৰ্তী সময়ত আমি তদন্ত কৰিবই নোৱাৰিম, সেইকাৰণে সেইটো আমাক আমালৈ থৈ দিয়ক। বাকী এতিয়া দুজন কায়ত্ব হৈছে, বাকী সকলোকে মাননাস্ত্ৰ যে উদ্ধাৰ কৰা হৈছে কাৰোবাৰ লগত লিংক আছে বা গ্ৰুপ? গোটেই বস্তুটো মই কৈছোঁ, গোটেই বস্তুটো গোটেইকেইজন ব্যক্তি যেতিয়া কায়ত্ব হ'ব আমাৰ ওচৰত আমি ধৰি আপোনালোকৰ সন্মুখত তেতিয়া গোটেই কথাখিনি বিশেষভাৱে জানো। ছাৰ, যিহেতু যিডোখৰ ঠাইত ঘটনাটো হৈছিলে সেইটো বহুত যথেষ্ট চেঞ্চিটিভ এৰিয়া এটা, ছাৰ ইয়াত আগৰ পিছত তেনেকুৱা ঘটনা হৈছিল, কিবা এই ঠাইডোখৰত কিবা ব্যৱস্থা কিবা আছে? আমি ব্যৱস্থা লৈছোঁ, আগতেও ব্যৱস্থা লৈ আছোঁ, এতিয়া দেখিছোঁ সেইখিনি ব্যৱস্থাৰ পিছতো এই ঘটনা ঘটিছে। আমি ইয়াত আৰু বেলেগ ধৰণৰ ব্যৱস্থা হাতত লৈ চাবলৈ দেখিছোঁ, ইয়াত আমি এটা চকী বনাইছোঁ, আৰু পেট্ৰলিঙৰ ইয়াত আমাৰ আগতকৈ বেছি আমি ইয়াত পুলিচৰ মুভমেণ্টটো ৰাখিম, কাৰণ এই প্ৰায় 8 কিলোমিটাৰ অঞ্চলটো এটা শালবাৰীৰ অঞ্চল, আৰু ইয়াত আমাৰ সেই ব্যৱস্থাটো থাকিব, আৰু ইয়াত নিশ্চিত থাকক আৰু কোনো ধৰণৰ ঘটনা আমি হ'ব লাগিব।